ৱেলকাম বেক টু পিক ইউৰ শ্ব' আজি আপোনালোকক এখন চিনেমাৰ বিষয়ে ক'বলৈ ওলাইছোঁ চিনেমাখন হৈছে মালায়ালম চিনেমা আট্টাম আৰু তাৰ অৰ্থটো হৈছে নাটক দ্য প্লে আৰু এই চিনেমাখনৰ পৰিচালনা কৰিছে আনন্দ ইকাশ্বে ইতিমধ্যেই এখন চিনেমা এইবাৰ সত্তৰ সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাত শ্ৰেষ্ঠ চলচ্চিত্ৰ হিচাপে পুৰস্কৃত হৈছে আৰু এই চিনেমাখনৰ যিটো মেইন প্লট সেই প্লটটো আচলতে এখন নাটকক কেন্দ্ৰ কৰি হৈছে আৰু সেই নাটক এখন এখন নাটক আচলতে এটা গ্ৰুপে পাৰফৰ্ম কৰে আৰু সেই নাটকখনত তেৰজন অভিনেতা থাকে আৰু এগৰাকী মাত্ৰ অঞ্জলি বুলি অভিনেত্ৰী থাকে আৰু সেই চিনেমাখনত সেই অভিনেত্ৰীগৰাকীক এদিন ৰাতিত সেই নাটকখনৰ কোনোবা এজন অভিনেতাই মলেজ কৰে চিনেমাখনৰ যদিও জন্ৰা থ্ৰিলাৰ তথাপি এখন থ্ৰিলাৰ চিনেমাৰ জৰিয়তে আমাক দেখুওৱা হৈছে বিভিন্ন শ্ৰেণীৰ পুৰুষসকলৰ পুৰুষতান্ত্ৰিক মনোভাৱে নাৰীসকলক কি ধৰণে নিগেটিভভাৱে প্ৰভাৱ পেলায় এইখিনি খুব ইণ্টাৰেষ্টিং কথা এটা ইয়াত লক্ষ্য কৰা যায় যে চিনেমাখনৰ যিগৰাকী ফিমেল পতাগঞ্জলি তেওঁ সমাজে বিচৰা ধৰণৰ এগৰাকী আদৰ্শ নাৰী নহয় তেওঁ এটি সম প্ৰেমৰ সম্পৰ্ক থাকে আৰু সেই প্ৰেমৰ সম্পৰ্ক এজন বিবাহিত পুৰুষৰ সৈতে থাকে তেওঁ ৰাতি তেওঁ পুৰুষ যিসকল তেওঁৰ সহকৰ্মী অভিনেতা তেওঁলোকৰ সৈতে একেলগে মাদক দ্ৰব্যও সেৱন কৰে ৰাতিও থাকে পুৰুষসকলৰ লগতে তেওঁ জীৱনৰ তেওঁ অভিনয় জীৱনৰ পাতনি মেলে ষোল্ল বছৰ বয়সৰ পৰা তেওঁ পুৰুষসকলৰ মাজতে থাকি নিজৰ অভিনয়ৰ প্ৰতিভা প্ৰকাশ কৰি আহিছে গতিকে এগৰাকী আদৰ্শ নাৰী হিচাপে জানি বুজিয়ে এই চিনেমাখনত অঞ্জলি কেৰেক্টাৰটো দেখুওৱা নাই আৰু আদৰ্শ নাৰী নোহোৱাকৈও ছেক্সুৱেল মলেষ্টেশ্যনৰ এগৰাকী নাৰী যদি সন্মুখীন হয় তাৰ কাৰণে আচলতে নাৰীগৰাকীক যে চিধা চিধি দুখ দিব নোৱাৰি কিন্তু সমাজে কিন্তু সেই নাৰীগৰাকীক চৰিত্ৰক লৈ যদি তেওঁ কেনেবাকৈ যৌন নিৰ্যাতনৰ সন্মুখীন হয় তেতিয়াহ'লে তেওঁ চৰিত্ৰক লৈ কমেণ্ট কৰে বেজ অন হাৰ প্ৰিভিয়াছ বিহেভিয়াৰ এই কথাটো কিন্তু একদম জল জলপটপতকৈ দেখুওৱা হৈছে আৰু পুৰুষসকলৰ সংলাপবোৰ যদি আপোনালোকে দেখে খুব সংলাপ নিৰ্ভৰ এই চিনেমাখন তেতিয়াহ'লে দেখিব যে প্ৰত্যেকজন পুৰুষৰ মনৰ ভিতৰত এনেকুৱা কিছুমান কথা চলি থাকে লাগিলে এজন অঞ্জলিৰ প্ৰেমিকেই হওক বা তেওঁৰ শুভচিন্তকেই হওক ক'ৰবাত নহওক ক'ৰবাত এগৰাকী মহিলাৰ প্ৰতি পুৰুষ একো একোজনৰ জাজমেণ্টেল মানসিকতা যিমান কেয়াৰিং যেন নালাগিলেও ওলাই পৰে কাৰণ এয়াই হৈছে সমাজৰ বাস্তৱতা পুৰুষতান্ত্ৰিক সমাজ এখনৰ বাস্তৱতা ইয়াত খুব জল জল পট পটকৈ ওলাই পৰে এণ্ড দিছ ইজ ছ' ইণ্টাৰেষ্টিং চিনেমাখনৰ প্ৰত্যেকটো ডায়লগৰ পিছত ইটোৰ পিছত সিটো ডাইলগ যেতিয়া এজনৰ পিছত এজন পুৰুষে কৈ থাকে অঞ্জলিৰ বিষয়ে কমেণ্ট দি থাকে তেতিয়া এনেকুৱা লাগে যেন এইখনতো মই চিনেমা চাই থকা নাই এইখন সমাজৰ প্ৰকৃত ছবি এখনে আহি আছে সঁচা সঁচি সমাজ এখনৰ প্ৰত্যেকটো শ্ৰেণীৰ মানুহে যেন এই কথাবোৰ এগৰাকী মহিলাৰ বিষয়ে কৈ আছে যিগৰাকী মহিলা নিজে নিৰ্যাতিতা মহিলাগৰাকীক অপৰাধী শাৰীত বহুৱাই তেওঁৰ চৰিত্ৰৰ বিষয়ে ইন' চৰিত্ৰ সননৰ চেষ্টা কৰা হয় তেওঁ সন্দেহ কৰা হয় ওলোটা এই গোটেই ঘটনাবোৰ আচলতে আৰু যিজনে তেওঁক যৌন নিৰ্যাতন কৰিছে সেই অপৰাধীজনক আচলতে নিৰ্দোষী শাৰীত বহুৱাই লৈ মহিলাগৰাকীকহে দোষী স্থানত বহাবলৈ চেষ্টা কৰা যায় আৰু এই গোটেই কথাবোৰ কৰে এগৰাকী নাৰী বা এগৰাকী মহিলাৰ একেবাৰে ওচৰত থকা পুৰুষসকলে আপুনি চিনেমাখন চাই থাকোঁতে তাৰে এটাও সংলাপ আপুনি ইগন'ৰ কৰিব নোৱাৰে ইমান বেছি এংগেজিং এখন চিনেমা যিসকলে ভাল পায় বহুত বেছি ভাল পাব আৰু যিসকলে বেয়া পায় বেকাৰ চিনেমা বুলি ক'ব কিন্তু আপোনালোকে এবাৰ এখন চিনেমা চাব তাত এটা যিটো মেইন কেৰেক্টাৰ থাকে মেইন প্ৰটাকনিছ অঞ্জলি চি ডাজেণ্ট ন' হু এচল্টেড হাৰ ছেকচুৱেলী কিন্তু এনেকুৱা লাগে যিহেতু থ্ৰিলাৰ চিনেমাখন নাটকখনত থকা এটা এজন অভিনেতাক বাদ দি বাকী গোটেই বাৰজন অভিনেতাৰ ভিতৰত যিকোনো এজনেই মানে অঞ্জলিক ছেক্সুৱেলী এছল্ট কৰাৰ পচিবিলিটি থাকে কিন্তু একজেক্টলি অঞ্জলিয়ে নাজানে যে কোনে তাইক ছেক্সুৱেলী মলেজ কৰিবলৈ চেষ্টা কৰিছিলে আৰু নজনাকৈ তাই থাকি যায় আৰু এটা সময়ত বহুদিনৰ পিছত এজন অভিনেতাই নিজৰ দুখটো কনফেচ কৰিবলৈ আহে কিন্তু অঞ্জলীয়ে বা সেই মহিলা প্ৰত্যাগেশগৰাকীয়ে সেইজন কোন জানিব নিবিচাৰে কাৰণ এনেকুৱা কিছুমান ঘটনা ঘটে সেই অভিনেতাকেইজনৰ মানসিকতা অঞ্জলিৰ সন্মুখত উন্মোচিত হয় যে এনেকুৱা লাগে যেন প্ৰত্যেকজন পুৰুষেই সুবিধা পালে অঞ্জলিক মলেজ কৰিলেহেঁতেন বা প্ৰত্যেকজনে মলেজ কৰাৰ সমানে অপৰাধী গতিকে লাষ্টত তেওঁ সেইগৰাকীৰ পৰিচয়টো তেওঁ জানিব নিবিচাৰে এণ্ড ডেট ইজ দ্য কনক্লুজন অফ দ্য ফিল্ম বহুত ধুনীয়াকৈ আৰু এখন নাটকৰ জৰিয়তে অঞ্জলি সেই কাহিনীটো উপস্থাপন কৰে আৰু সেই নাটকখন চাবৰ কাৰণে সেই অভিনেতাসকল আহে আৰু প্ৰত্যেকেই লাজ পায় এখন তেওঁলোক প্ৰত্যেকেই অনুশোচনাত ভোগে তেওঁলোকৰ নিজৰ নিজৰ বিহেভিয়াৰৰ কাৰণে আপোনালোকে চিনেমাখন চাওকবাৰ চালে গম পাব আৰু চাইছে যদি আপোনালোকে জনাব আৰু যদি চোৱা নাই চাই আহিও আমাক কমেণ্টত জনাব পাৰে